আগে আগে মহিলা পিছে পিছে হাতী কোনাত এটি কণমানি লৈ পথাৰৰ মাজত এগৰাকী অসহায় মহিলা হঠাৎ মহিলাগৰাকীক খেদি আহিছে এটা বনৰীয়া হাতী কণমানিটো কোলাত লৈ মহিলাগৰাকীয়ে প্ৰাণতাকি দৌৰিছে কিন্তু বনৰীয়া হাতীটোৱে খুৰেৰে ঠেলি বগৰাই পেলালে মহিলাগৰাকীক মোবাইলত বন্দী হোৱা এই ভয়ংকৰ দৃশ্য হৈছে হুজাইৰ হুজাইৰ ৰায়কটা কছাৰী গাঁৱত সংঘটিত হৈছে এই ঘটনা অঞ্চলটোত মুকলি পথাৰত খাদ্যৰ সন্ধানত ওলাই অহা এটা হাতীয়ে এইদৰে আক্ৰমণ কৰিছে কোৰেৰে ঠেলি দিয়াৰ লগে লগে মহিলাগৰাকী পথাৰৰ দ জেগাত বাগৰি পৰাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল প্ৰাণ প্ৰত্যক্ষদৰ্শীৰ চিঞৰ বাখৰত হাতীটোৱে পুনৰ মহিলাগৰাকীক আক্ৰমণ নকৰি সেই ঠাইতে ৰৈ থাকিল কিছু সময় আৰু লাহে লাহে হাতীৰ সন্মুখৰ পৰা মহিলাগৰাকীও আঁতৰি আহিলে এই ঘটনাত আহত হোৱা মহিলাগৰাকীৰ নাম ডিমুলি কেম্প্ৰাই হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আগে আগে মহিলা পিছে পিছে হাতী কোনাত এটি কণমানি লৈ পথাৰৰ মাজত এগৰাকী অসহায় মহিলা হঠাৎ মহিলাগৰাকীক খেদি আহিছে এটা বনৰীয়া হাতী কণমানিটো কোলাত লৈ মহিলাগৰাকীয়ে প্ৰাণতাকি দৌৰিছে কিন্তু বনৰীয়া হাতীটোৱে খুৰেৰে ঠেলি বগৰাই পেলালে মহিলাগৰাকীক মোবাইলত বন্দী হোৱা এই ভয়ংকৰ দৃশ্য হৈছে হুজাইৰ হুজাইৰ ৰায়কটা কছাৰী গাঁৱত সংঘটিত হৈছে এই ঘটনা অঞ্চলটোত মুকলি পথাৰত খাদ্যৰ সন্ধানত ওলাই অহা এটা হাতীয়ে এইদৰে আক্ৰমণ কৰিছে কোৰেৰে ঠেলি দিয়াৰ লগে লগে মহিলাগৰাকী পথাৰৰ দ জেগাত বাগৰি পৰাত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল প্ৰাণ প্ৰত্যক্ষদৰ্শীৰ চিঞৰ বাখৰত হাতীটোৱে পুনৰ মহিলাগৰাকীক আক্ৰমণ নকৰি সেই ঠাইতে ৰৈ থাকিল কিছু সময় আৰু লাহে লাহে হাতীৰ সন্মুখৰ পৰা মহিলাগৰাকীও আঁতৰি আহিলে এই ঘটনাত আহত হোৱা মহিলাগৰাকীৰ নাম ডিমুলি কেম্প্ৰাই হুজাইৰ পৰা প্ৰণৱ শৰ্মাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট